জামুগুৰিহাটত ত্যাগবীৰ হেমবৰুৱা মহাবিদ্যালয়ত গ্ৰন্থমেলাৰ শুভাৰম্ভ। আজিৰে পৰা বৃহত্তৰ নদোৱাৰ অঞ্চলৰ অগ্ৰণী উচ্চ শিক্ষা অনুষ্ঠান ত্যাগবীৰ হেমবৰুৱা মহাবিদ্যালয়ৰ হৰকান্ত গগৈ প্ৰেক্ষাগৃহত গুৱাহাটী সতীৰ্থ উদ্যোগত এখন গ্ৰন্থমেলাৰ আয়োজন কৰা হৈছে। তিনিদিনীয়াকৈ আয়োজিত এই গ্ৰন্থমেলাত স্নাতক পৰ্যায়ৰ প্ৰয়োজনীয় পাঠ্যপুথিসমূহ বিশেষভাৱে উপলব্ধ কৰিবৰ বাবে আয়োজন কৰা হৈছে যদিও স্থানীয় গ্ৰন্থপ্ৰেমী পৌৰ সমাজে বিচৰা ধৰণে বিভিন্ন গ্ৰন্থ লাভ কৰিব বুলি মহাবিদ্যালয়খনৰ অধ্যক্ষ ডক্টৰ অজিত হাজৰিকাই জানিবলৈ দিয়ে। ত্যাগবীৰ হেমবৰুৱা মহাবিদ্যালয়ত তিনিদিনীয়াকৈ গ্ৰন্থমেলাৰ আয়োজন কৰা হৈছে। এই গ্ৰন্থমেলাখনি ত্যাগবীৰ হেমবৰুৱা মহাবিদ্যালয় হৰকান্ত গগৈ প্ৰেক্ষাগৃহত অনুষ্ঠিত হ'ব। আজি তাৰ শুভ উদ্বোধনী ঘটিছে। 6, 7, 8, 9 এই চাৰিটা দিনৰ বাবে আমাৰ গ্ৰন্থমেলাখনি আহিছিলে। সকলো ৰাইজক ইয়াত একান্ত সহযোগিতা কামনা কৰিলোঁ। আপোনালোক আহি আমাৰ ছাত্ৰ ছাত্ৰীক কিতাপৰ প্ৰতি আগ্ৰহ বঢ়াব বুলি আশা ৰাখি মই আশাবাদী। মই আপোনালোক আহিব, আমাৰ ছাত্ৰ ছাত্ৰী উপদেশ দিব, কিতাপ চাব, কিতাপ কিনক, এই আশাৰে মই সকলোলৈকে আমাৰ ত্যাগবীৰ হেমবৰুৱা মহাবিদ্যালয় পৰিয়ালৰ তৰফৰ পৰা বিনম্ৰভাৱে আমন্ত্ৰণ জনালোঁ। ধন্যবাদ। গ্ৰন্থমেলাখনিৰ শুভাৰম্ভ কৰে মহাবিদ্যালয়ৰ অৱসৰী উপাধ্যক্ষ অৰুণ শৰ্মাই। জামুগুৰিহাটৰ পৰা নবজিৎ ভিয়াৰ ৰিপৰ্ট, সংবাদ প্ৰহৰী। হাইস্কুল শিক্ষান্ত পৰীক্ষা শিক্ষাৰ্থীৰ জীৱনৰ অন্যতম গুৰুত্বপূৰ্ণ পৰীক্ষা। তাৰ পাছত আপোনাৰ সন্তানে উপযুক্ত শিক্ষা পোৱাটো নিশ্চয় বিচাৰে। তেন্তে আহক, নামনি অসমৰ কলগাছিয়াৰ একমাত্ৰ কলা আৰু বিজ্ঞান শাখাৰ শিক্ষানুষ্ঠান ৰেডিয়েন্স একাডেমীলৈ। আমাৰ ইয়াত আছে সুন্দৰ চৌহদসহ আন্তঃগাঁথনি, ডিজিটেল শ্ৰেণীকোঠা, ৱাইফাই উপলব্ধ কেম্পাছ, অত্যাধুনিক যন্ত্ৰপাতি আৰু সা সঁজুলিৰ লগতে সু সুবিধাৰে পৰিপূৰ্ণ লেবৰেটৰী। আমাৰ ইয়াত অভিজ্ঞ শিক্ষক শিক্ষয়িত্ৰীৰ দ্বাৰা পাঠদান কৰোৱাৰ লগতে প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীক বিশেষ গুৰুত্ব প্ৰদান কৰা হয়। আমাৰ একাডেমীৰ প্ৰতি বছৰৰ উত্তীৰ্ণৰ হাৰ 100%। 2021-22 বৰ্ষত আমাৰ একাডেমীৰ পৰা 11 ছাত্ৰ ছাত্ৰীয়ে নীট পৰীক্ষাত সফলতাৰে উত্তীৰ্ণ হৈছিল। 2014 বৰ্ষত আমাৰ শিক্ষানুষ্ঠানৰ পৰা উচ্চতৰ মাধ্যমিকত 9ম স্থান দখল কৰিবলৈও সক্ষম হৈছিল শিক্ষাৰ্থীয়ে। ছাত্ৰ ছাত্ৰীসকলৰ বাবে সকলো সা সুবিধা সম্পন্ন হোষ্টেলৰ সুব্যৱস্থা থকাৰ উপৰি আছে উন্নতমানৰ যাতায়াতৰ ব্যৱস্থাও। এই বছৰৰ উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ নামভৰ্তি চলি আছে। আমাৰ ঠিকনা ৰেডিয়েন্স একাডেমী, কলগাছিয়া, বৰপেটা। যোগাযোগৰ নম্বৰ 9864514698, 9707159707 আৰু 9954654525। মনত ৰাখিব, আমাৰ উদ্দেশ্য বেপাৰ নহয়, আমাৰ লক্ষ্য গুণগত মানৰ শিক্ষাৰ প্ৰসাৰ। প্ৰতিশ্ৰুতি আছে আপোনাৰ সন্তানৰ জীৱন গঢ়াৰ।